নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ ভেন্দি ভাজিৰ এটা সুস্বাদু ৰেচিপি। এই ভেন্দি ভাজিখন বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সময়তে আৰু অতি কম মাহ মছলাৰে আপোনালোকে এই সুস্বাদু ভেন্দি ড্ৰাই ফ্ৰাই বনাই ৰেডি কৰিব পাৰিব। আৰু এই ভেন্দি ড্ৰাই ফ্ৰাই সোৱাদৰ কথা মই আপোনালোকক কি ক'ম, গৰমে গৰমে এই ভেন্দি ভাজি থাকিলে দাইল ভাতৰ লগত আৰু একোৱেই নালাগে। মই আশা ৰাখিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো এই ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে যোগাৰখিনি ফটাফট চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, এয়া ভেন্দি ড্ৰাই ফ্ৰাই বনাবৰ কাৰণে মই আধা কিলো ভেন্দি লৈছোঁ। ভেন্দিখিনি ভালদৰে ধুই পৰিষ্কাৰ কৰি কিচেন টাৱেলেৰে মচি শুকাই লৈছোঁ। এতিয়া ভেন্দিৰ আগবোৰখিনি কাটি ল'ম। ভেন্দিখিনি প্ৰথমতে ভালদৰে ধুই পৰিষ্কাৰ কৰিহে শুকাই পেলাইহে আগবোৰ কাটি ল'লোঁ। আৰু এতিয়া মাজৰখিনি মই দেখুৱাৰ দৰে এইদৰে ফালি ল'ব লাগিব। আগবোৰ কাটি লৈ মাজৰখিনি এইদৰে পেটটো ফালি দিলে হৈ গ'ল। আগৰ কিছু অংশ আৰু তলৰ ফালৰ কিছু অংশ কাটি নিদিওঁ, মাজৰখিনিহে কাটি দিম। আপোনালোকে ধৰিব পাৰিছেনে? এয়া চাওক, মাজৰখিনি কাটি দিছোঁ আৰু এয়া ভেন্দিখিনি ৰেডি কৰি লৈছোঁ। কেতিয়াবা ভেন্দিৰ ভিতৰত পোক থাকে, লেতেৰা থাকে, সেনেকুৱা ভেন্দি পেলাই দিব, পোকে খোৱা ভেন্দি। আৰু এয়া ভালদৰে চায়ো ল'ব পাৰি, ফালি লৈ ভিতৰত ভেন্দিটো ভাল নে বেয়া। এয়া চাওক, মাজৰ খণ্ড ফালি দিছোঁ আৰু এটা ছাইডহে ফালিছোঁ দেই, একেবাৰে ভিতৰৰ ছাইডখিনি মোনা এখনৰ নিচিনা হৈ গৈছে। এয়া চাওক, ভেন্দিখিনি ভালদৰে ৰেডি কৰি ল'লোঁ। এতিয়া এয়া এচামুচ মই বাদামৰ গুড়ি লৈছোঁ। বাদামৰ গুড়ি সহজে কেনেকৈ বনাব পাৰি ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, মোৰ লিংকটো চাই ল'ব। একেবাৰে সহজ। নিমখ দিছোঁ সোৱাদমতে, শুকান জলকীয়াৰ গুড়ি, জিৰা আৰু ধনিয়াৰ গুড়ি দিলোঁ, এয়া আধা চামুচ সৰু চামুচেৰে। হালধি দিছোঁ আৰু এয়া চাব পাৰিছে আপোনালোকে, আমচুৰ পাউডাৰ সৰু চামুচেৰে এচামুচ আৰু গৰম মছলা সৰু চামুচেৰে আধা চামুচ। এই গোটেইখিনি মছলা বাদামৰ গুড়িৰ লগত ভালদৰে মিলাই ল'লোঁ। খুব ভালদৰে মিলাব লাগিব। বাদামৰ গুড়ি আপোনালোকে মোৰ ভিডিঅ'টো চাই ল'ব, একেবাৰে সহজ। টাৱাখনত এমুঠি বাদাম ভালদৰে ভাজি লৈ পেলাই, তেল নিদিয়াকৈ ভাজি লৈ বাকলি গুচাই গ্ৰাইণ্ডিং জাৰটোত দি গ্ৰাইণ্ড কৰি ল'লে হৈ যায় বাদামৰ গুড়ি। এতিয়া মছলাখিনি ভেন্দিটোৰ ভিতৰত এইদৰে সোমাই দিব লাগিব। এয়া চাওক, ভালদৰে সোমাই দিলোঁ আৰু এয়া ভেন্দি ৰেডি হৈ গৈছে ভাজিবৰ কাৰণে। গোটেইকেইটা ভেন্দি এইদৰে ফটাফট কৰি ল'লে হৈ যাব। ভেন্দিটোৰ ভিতৰত সাৱধানে ভৰাব লাগিব যাতে ভেন্দিটো ফাটি নাযায়। দুইফালে যদি ভেন্দিটো কাটোতে আপোনালোকৰ বেয়া হয়, দুইফালে যদি কাটা যায় তেতিয়া এই যে মছলাখিনি ওলাই যোৱাৰ চান্স থাকে, গতিকে এফালেহে কাটিব লাগিব মই দেখুৱাৰ দৰে। এয়া চাওক, ভেন্দিখিনি মই ৰেডি কৰি লৈছোঁ। খুব সহজ আৰু খুব সোনকালে হোৱা কাম, খাই কিন্তু বৰ বঢ়িয়া লাগে। এয়া চাওক, ভেন্দি গোটেইখিনি মই ৰেডি কৰি ল'লোঁ। আহক এতিয়া ইয়াক ভজাৰ ব্যৱস্থা কৰোঁ। এইখিনি মছলা ৰৈ গৈছে, প্ৰায় টেবুল স্পুনেৰে এচামুচ মছলা ৰৈ গৈছে, এইখিনিও ব্যৱহাৰ কৰিম। আহকচোন চাওঁ কিদৰে ব্যৱহাৰ কৰোঁ। বেছি তেল নালাগে। ফ্ৰাইং পেনখনত মাত্ৰ 2 চামুচ তেল দিছোঁ মই, টেবুল স্পুনেৰে 2 চামুচ তেল দি তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত এই যে ৰৈ যোৱা মছলাখিনি, এই মছলাখিনি প্ৰথমতে দি দিম ইয়াতে। এয়া চাওক, মই 2টা বেটছত ভেন্দিখিনি ভাজিম, গতিকে আধা চামুচ সৰু চামুচেৰে ইয়াতে প্ৰথমতে দি দিছোঁ মছলাখিনি। এতিয়া মছলাখিনি মিক্স কৰি ভালদৰে তেলৰ লগত গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি ভেন্দিখিনি ভাজিব লাগিব। এইদৰে ভেন্দি এটা এটাকৈ ইয়াতে দিব লাগিব। এয়া চাওক, মই দেখুৱাৰ দৰে কামটো কৰিব আৰু গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখিব, নহ'লে মছলা জ্বলি যাব। এয়া চাওক, এইখিনি ভেন্দি মই ছেকেণ্ড বেটছত ভাজিবৰ কাৰণে থৈ দিলোঁ আৰু প্ৰথম বেটছৰ ভেন্দিখিনি এতিয়া ভালদৰে আমি ভাজিম। এতিয়া আপোনালোকে চাব পাৰিছে, লুটিয়াই দি চাৰিও ছাইড ভালদৰে ভাজি থাকিব লাগিব। 5 মিনিটৰ মূৰে মূৰে ছাইডকেইটা লুটিয়াই দি থাকিব লাগিব। ৰং চেঞ্জ হৈ আহিব, ভেন্দি ভিতৰলৈকে সুন্দৰভাৱে সিজিব।
এইদৰে লুটিয়াই থাকি থাকি কামটো কৰিব লাগিব এতিয়া প্ৰথমতে ঢাকন মাৰিব নালাগে কাৰণ ভেন্দিৰ আঠালেতিয়া এটা ভাব থাকে ভেন্দিখিনি ভজা যোৱাৰ পিছত লাষ্টতহে মই ঢাকন মাৰিম এয়া চাওক লুটিয়াই থাকি থাকি ভেন্দিখিনি প্ৰতিটো সাইড যাতে ভালদৰে সিজি যায় তাক লক্ষ্য ৰাখি ভালদৰে ভাজিব লাগিব এয়া চাওক মই দেখুৱাৰ দৰে কামটো কৰিব প্ৰিয় দৰ্শক আপোনালোকেৰে হেতাখনেৰেও এই কামটো কৰিব পাৰে লুচি ভাজা জালনাৰেও কৰিব পাৰে সুবিধা থাকিলে সুবিধা বুজি যিকোনো প্ৰসেসেৰে আপোনালোকে এইদৰে ভেন্দিকিটা লুটিয়াই ভাজি থাকিব গেছৰ ফ্লেমটো একেবাৰে কমত ৰাখিব এয়া চাওক ভেন্দিখিনি যিহেতু হ'বলৈ হৈছে গেছৰ ফ্লেমটো একেবাৰে কমত ৰাখি কামটো কৰিব ভিডিঅ'টো যদি চাই আছে এতিয়ালৈকে লাইক এটা দিবলৈ নাপাহৰে যে প্ৰিয় দৰ্শক মনত পেলাই দিলোঁ এয়া চাওক ভেন্দি ভাজি থকাৰ 15 মিনিট হৈ গ'ল গোটেইকেইটা সাইড মই লুটিয়াই থাকি থাকি ভাজি আছোঁ আপোনালোকে চাব পাৰিছে ভেন্দিখিনি প্ৰায় সিজি আহিছে আৰু এই ভাজিখনত যিমান কোমল আৰু ফ্ৰেছ ভেন্দি আপোনালোকে ল'ব সিমানেই টেষ্টি হ'ব বুঢ়া ভেন্দি নল'ব বেছি ভাল নালাগিব খাই ফ্ৰেছ কোমল ভেন্দি ল'ব বৰ বঢ়িয়া হয় এবাৰ যদি আপোনালোকে এই সোৱাদত ভেন্দি ভাজি খাই নহয় বাৰে বাৰে খাবৰ মন যাব এতিয়া 5 মিনিটৰ কাৰণে ঢাকন মাৰি থলো গেছৰ ফ্লেমটো একেবাৰে সিমত থৈ এয়া ঢাকন মাৰাৰ পিছত আপোনালোকে চাব পাৰিছে সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে ভেন্দি ভাজি এতিয়া লাষ্টত মই কি কৰিছো চাওক এচামুচ নেমুৰ ৰস এয়া ওপৰত দি দিছো খুব বঢ়িয়া এটা টেঙা জ্বলা নিমখীয়া ভাব হয় ভেন্দি ভাজি বৰ বঢ়িয়া হয় নেমুৰ ৰস দিয়াৰ পিছত বেছি সময় ভাজি থাকিব নালাগে নেমুৰ ৰস দি লৰা চৰা কৰি উঠাই থলে হৈ গ'ল এয়া চাওক কিমান সুন্দৰ দেখিবলৈ হৈছে বৰ বঢ়িয়া হৈছে ভেন্দি ভাজি গৰমে গৰমে খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে মই দুয়োটা বেটছৰ গোটেইখিনি ভেন্দি ভাজি আপোনালোকৰ সন্মুখত এয়া গৰমে গৰমে পৰিবেশন কৰি দেখাইছো দাইল ভাতৰ লগত এইদৰে ভেন্দি ভাজি হলে আৰু একো নালাগে প্ৰিয় দৰ্শক আশা ৰাখিছো ৰেচিপিটো আপোনালোকে চাই ভাল পাইছে বুলি আৰু অতি সোনকালে এইদৰে ভেন্দি ভাজি আপোনালোকে খাব বুলিও মই আশা ৰাখিছো কেনেকুৱা পালে খাই জানিবলৈ যাতে নিশ্চয় দিয়ে আৰু ৰেচিপিটো ভাল পাইছে বুলি আশা থাকিল গতিকে লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ যাতে কৰিবলৈ একেবাৰে নাপাহৰে প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ